মই খোজ দিছোঁ। বুকুৰ ঢপঢপনি এতিয়া এক বোজা। প্ৰতিটো উশাহ যেন একোটা যন্ত্ৰণা। ৰাতিবোৰ দীঘল হৈছে, দিনবোৰ যেন বৰ বিষাক্ত। হাড়ৰ মজ্জাত বিষ উঠিছে, কিন্তু চকু মেলিবই লাগিব। মৃত্যুক মানুহে এনেই বদনাম কৰে, আচল কষ্ট জীৱনেহে দিয়ে। মৃতদেহবোৰে কোনো বিষ নাপায়, অগ্নিৰ শিখাটো নিৰুত্ৰাপ হৈ ৰয়। অহৰহ জ্বলি থকা এই চিতাখন আচলতে আন শৰীৰেহে বহন কৰে। ৰক্ত ক্ষৰণ হৈছে মোৰ শব্দত, কোনো কাপোৰেৰে ইয়াক বান্ধিব নোৱাৰি। পৃথিৱীৰ চেঁচা বাস্তৱে মোক গিলিব খুজিছে। ক্লান্ত চকুৰ পতাত এতিয়া লুণীয়া পানীৰ স্তৰ। জীৱনৰ গধুৰ মোনাখন কান্ধত লৈ মই আৰু কিমান দূৰ যাম? হৃদয়ৰ মাজেৰে বৈ যায় নদীখন, মাথো বিষাদৰ নীলা পানীৰ সোঁ। চিঞৰি ক'বলৈ একো নাই, যাতনাৰ ভৰত হেঁচা খাই পৰিছোঁ। মই ভাগৰি পৰিছোঁ। অস্তিত্বৰ এই তীব্ৰ শীত উত্তাপ বিচাৰি কলৈ যাম? আয়ুসৰ একোটা পল যেন একোটা যুগ, যি কেতিয়াও শেষ নহয়। উশাহৰ টোপালটো এতিয়া গধুৰ, জীয়াই থকাৰ নামত মাথো এক নাটক। আন্ধাৰৰ সতে মিত্ৰতা কৰিলোঁ। এতিয়া এই যাত্ৰা কেতিয়া শেষ হ'ব? জীৱনটো বৰ কষ্টকৰ। কিন্তু এই যন্ত্ৰণাই মোৰ শেষ পৰিচয় নহয়। পৰাজয়ৰ ছাই পৰা মই আকৌ থিয় হওঁ। হৃদয়ৰ ভগ্ন টুকুৰাবোৰ একগোট কৰিছোঁ, এটা নতুন আৰু শক্তিশালী সত্তা গঢ়িবলৈ। বিষাদৰ মেঘ ফালি মই পোহৰ বিচাৰিম। মুখাবোৰ থাকিবই, পিন্ধিবই, তথাপি মই হাৰি নাযাওঁ। মই নিজৰ বাবে এটা সুকীয়া পথ বাচিম, যি পথত কোনো কৃত্ৰিমতা নাথাকিব, মাথো থাকিব মোৰ সত্যৰ শক্তি। মই জীয়াই থাকিম নিজৰ বাবে, নিজক ভাল পোৱাৰ বাবে। মই শান্তিয়াগোৰ দৰে, কিয়নো মানুহ ধ্বংস হ'ব পাৰে, কিন্তু পৰাজিত হ'ব নোৱাৰে। Man is not made for defeat,
কেতিয়াও পৰাজিত নহয়, কেতিয়াও পৰাজিত নহয়। মোৰ দুখৰ শিকলি মই ছিঙি পেলাম। মই মোৰ নিজা পৃথিৱীৰ এক অকুণ্ঠ সৈনিক। অস্তিত্বৰ সংগ্ৰামত মই পিছ হুকি নাযাওঁ। প্ৰতিটো আঘাতে মোক অধিক দৃঢ় কৰিব, অধিক দৃঢ় কৰিব। মই আছোঁ, মই থাকিম তথাপি। মই জীয়াই থাকিম নিজৰ বাবে, নিজক ভাল পোৱাৰ বাবে। মোৰ বিজয় যাত্ৰা আৰম্ভ হৈছে। শূন্যতা মানে শেষ নহয়, এয়া জীৱনৰ পূৰ্ণতা। জীয়াই থাকিম, মই হাৰি নাযাওঁ, জীয়াই থাকিম।